হেল্ল' ফ্ৰেণ্ড, জ্যোতিকা মিক্সাৰ টিৰ মই জ্যোতিকাই আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। আশা কৰিছোঁ আপোনালোক ভালে আছে। ফ্ৰেণ্ডছ, মই যে লৈ আছোঁ এই চাদৰখন, কিমান ধুনীয়া লাগিছে চাওকচোন। চিম্পুলকৈ এটা কালাৰত এটা লেচ দি কৰা এযোৰ কাপোৰ, এয়া গেৰ ডিজাইনত কৰিছোঁ। আৰু সম্পূৰ্ণ কাপোৰযোৰ কেনেকৈ কৰিছোঁ তাৰে এটি ভিডিঅ' লৈ আহিছোঁ। আচলটো তেওঁ চাওকচোন, এটা নাই কাপোৰযোৰ এতিয়াও। আৰু এই কাপোৰযোৰ মোৰ অৰ্ডাৰ আছিলে, ব্লাউজটো চাওকচোন ফ্ৰেণ্ডছ, কিমান ডাঙৰ ব্লাউজটো। ইয়াৰ ব্লাউজ পিচটোৰ এয়া মই দীঘলকৈ এটা এটা ফুলিছোঁ, আৰু এক মিটাৰ হ'ব ব্লাউজটো। আৰু ইয়াৰ মেখেলাখনত কেনেকৈ কৰিছোঁ দেখুৱাম। এয়া আচলত তিনিটাকৈ দিছোঁ চাদৰখনত, আৰু মাজতে যিহেতু হেণ্ডমেড মিক্স পাট কাপোৰ কৰিছোঁৱে, এয়া চাওক মেখেলাখনত এয়া চাওকচোন তিনিটা তিনিটা ফুল দিছোঁ। নিশ্চয় ভাল লাগিছে নহয়নে? আৰু কি ধৰণে কৰিছোঁ, কোনে অৰ্ডাৰ দিছে, সকলোবোৰ আপোনালোকক ক'ম ভিডিঅ'টোলৈ। ভিডিঅ'টোৰ মাজলৈ যাওঁ আহক ফ্ৰেণ্ডছ। এয়া মই লৈছোঁ এটা গ'ল্ডেন গ্লিটাৰ, আৰু লৈছোঁ আঠা। অৱশ্যে এটা গ্লিটাৰেই নহ'ব, গোটেই কাপোৰযোৰ কৰোঁতে বহুত গ্লিটাৰৰ প্ৰয়োজন হৈছে। আৰু এয়া লৈছোঁ আঠা, আৰু এযোৰ লৈছোঁ হেণ্ডমেড মিক্স পাটৰ এযোৰ চাদৰ মেখেলা, আৰু ৰংটো হৈছে বটল গ্ৰীণ। আৰু এই বটল গ্ৰীণ ৰংটোতে মই এনেকুৱা ধৰণৰ লেচ, অলপ দীঘল লেচ, এয়া সৰু সৰুকৈ পাহবোৰ কাটি কাটি ৰেডি কৰি ল'লোঁ। আৰু ইয়াতে মোক বহুত বেছি প্ৰয়োজন হৈছিল গ'ল্ডেন কালাৰৰ, যিহেতু গোটেই পাত আৰু ফুলখিনি, মানে ফুলখিনিটোৱে গ'ল্ডেনৰ নিচিনাই কালাৰ, গোটেই পাতখিনিত মোক যিটো গ্লিটাৰ ইউজ কৰিছোঁ। আৰু লগতে কৰিছোঁ পাৰ্ল কালাৰ। আমি বজাৰত কিনিবলৈ পোৱা পাৰ্ল কালাৰ সকলোৱে জানে। আপোনালোকে যদি সেই কালাৰটো, গ'ল্ডেন কালাৰটো নাপায়, তেনেহ'লে ডি আই ৱাই কৰি পেলাই যিটো শুকান পাউডাৰ কিনিবলৈ পোৱা যায়, সেই পাউডাৰটো আনি ল'ব পাৰে। তাত মিডিয়াম টু মিক্স কৰি পেলাই গ'ল্ডেন কালাৰটো পাব পাৰি। মই আগৰ ভিডিঅ'সমূহত দেখুৱাইছোঁ গ'ল্ডেন কালাৰ কেনেকৈ পাব পাৰি। এই কাপোৰযোৰত মই এইটো গ'ল্ডেন কালাৰ ব্যৱহাৰ কৰিছোঁ, আৰু ইয়াতে বেছিকৈ প্ৰয়োজন হৈছে আঠা, লেচ, গ'ল্ডেন কালাৰ, আৰু লগতে হৈছে যিটো আমাৰ এইটো গ'ল্ডেন কালাৰ দিছোঁ, আৰু লগতে দিছোঁ এই টিউবটো, মানে গ্লিটাৰৰ যিটো টিউব 25 টকা লয় বজাৰত, সেই টিউবটো ব্যৱহাৰ কৰিছোঁ। আৰু এনেকৈ গ্লিটাৰৰ সহায়তে মই এনেকৈ প্ৰথমতে আঁকি ল'লোঁ পাতসমূহ, আৰু ফুলসমূহ মাজে মাজে লগাই গৈছোঁ। ফুলৰ মাজত অকণ অকণ আকৌ গ্লিটাৰে দিছোঁ। আপোনালোকে ইচ্ছা কৰিলে গ্লিটাৰৰ সলনি আপোনালোকে মাইকা লগাব পাৰে, নাইবা চমকি লগাব পাৰে, নাইবা আজিকালি কিছুমান ষ্টন পোৱা যায় কিনিবলৈ, সেয়া লগাব পাৰে, তেতিয়া আৰুহে চাগে ধুনীয়া লাগিব। আৰু এনেকৈ গ্লিটাৰ লগাই দিয়াৰ পিছত পাতসমূহৰ মাজৰ যিটো অংশ, তাত মই এয়া ব্ৰাছৰ সহায়ত আকৌ গ'ল্ডেন কালাৰ ইউজ কৰিছিলোঁ। ফ্ৰেণ্ডছ, মোৰ আগৰ ভিডিঅ'সমূহত আপোনালোকে দেখিছে এনেকুৱা বটল গ্ৰীণ কাপোৰত গ'ল্ডেন কালাৰ দি কাম কৰা। স্ক্ৰীণ প্ৰিণ্টিং কৰিছোঁ, অৱশ্যে বটল গ্ৰীণত খুব সুন্দৰকৈ গ'ল্ডেন কালাৰটো মেটচিং হয়। আৰু আচলতে এই কাপোৰযোৰ মোক কৰিবলৈ দিছিল আমাৰ মানে ওচৰৰ যিখন হায়াৰ ছেকেণ্ডেৰী, সেই বিদ্যালয়ৰ অধ্যক্ষা বাইদেউ, তেখেতে মোক কৰিবলৈ দিছিল, শ্ৰদ্ধাৰ পাৰল বাইদেউ। আৰু তেখেতে কৈছিল যে এনেকৈ গ'ল্ডেন কালাৰ কৰি দিব লাগে, আৰু তেখেতৰ কথা ৰাখিয়ে মই এই কাপোৰযোৰ অৰ্ডাৰ লৈছিলোঁ। আৰু এই কাপোৰযোৰ সম্পূৰ্ণ হওঁতে ভাবিলোঁ মোৰ ইউটিউব চেনেলত মই সাঁচি ৰাখোঁ। সেয়ে আচলতে সাঁচি ৰখাৰ লগতে শিকায়ো দিলোঁ, যদি কোনোবাই ইচ্ছা কৰে তেনেকৈ এনেকৈ কাপোৰযোৰ ঘৰতে লেচ আনি, ৰং আনি ধুনীয়াকৈ কৰি ল'ব পাৰিব, এনেকৈ কৰিব পাৰিব বুলি আচলতে মই মোৰ ভিডিঅ'ত এনেকৈ আপোনালোকক দি দিওঁ। যিকোনো কাম কৰিলে আপোনালোকৰ লগত শ্বেয়াৰ কৰোঁ, বিশেষকৈ চাদৰ মেখেলাৰ ডিজাইনবিলাক, ধুনীয়া ধুনীয়া ডিজাইনসমূহ মই আপোনালোকক দি আহি আছোঁ। আৰু আজিও ভাবিলোঁ এই কাপোৰযোৰ আপোনালোকক দিওঁ। এয়া চাওকচোন গ'ল্ডেন গ্লিটাৰ দিয়াৰ পিছত কাষে কাষে যে ইমান ধুনীয়া চিকনা এটা মাৰিছে, মাজত আকৌ মই পাৰ্ল কালাৰ যিটো গ'ল্ডেন কালাৰ সেইটো ভৰাই দিছিলোঁ। আৰু মই কৈছোঁ পাথৰ দিলেও ধুনীয়া জিলিকিব। আৰু বাইদেউৰ পচন্দৰ মতে মই আচলতে কাপোৰযোৰ কৰিছোঁ, এতিয়াও বাইদেউক দিয়া নাই, নাজানো বাইদেউ কেনেকুৱা পায়। কিন্তু ভাবিলোঁ আপোনালোকৰ লগত প্ৰথমে শ্বেয়াৰ কৰোঁ, আপোনালোকে মতামত জনাব কাপোৰযোৰ কেনে লাগিছে, আৰু সঁচাকৈ ভাল লগা হৈছেনে নাই জনাবচোন। আৰু ফ্ৰেণ্ডছ, এনেকৈ চাওকচোন আচলত তিনি লাইন মানে তিনিটা তিনিটা ফুল দিছোঁ, দুইফালে আচলত দিছোঁ। যিহেতু কাপোৰযোৰ মই অকণ গেৰ' ষ্টাইলত কৰিবলৈ বিচাৰিছিলোঁ, সেইকাৰণে আপোনালোকে দেখিছে মই গাত লৈছোঁ, এয়া বুকুত পৰাকৈ এনেকৈ মানে ফুলপাহ দি দিছিলোঁ। আৰু এয়া গ্লিটাৰ লগাই দিছোঁ প্ৰথমতে, তাৰপিছত মই মাজত সেই একেধৰণে কাম কৰিছিলোঁ। আৰু আপোনালোকক অকণমান দেখুৱাই দিলোঁ, আপোনালোকৰ কেনে লাগিছে ধুনীয়া কমেণ্ট এটা কৰিব, আৰু লাইক এটা দিবলৈ নাপাহৰিব। ফ্ৰেণ্ডছ, চাই থাককচোন। ফুলসমূহটো পাইছোঁৱেই মানে লেচ কাটি কাটি, আৰু ছাইডত যিসমূহ পাত আছিল মই এনেকৈ গ্লিটাৰৰ সহায়ত আঁকি লৈছিলোঁ, আৰু অকণমান ধৰিব পৰাকৈ এনেকৈ আঁকি আঁকি লৈছিলোঁ।
আৰু এনেকৈ বেছিকৈ আঠা লগাব যাতে লেচসমূহ এৰাই নাযায়, এনেকৈ লেচসমূহ ধুনীয়াকৈ আঠা লগাই দিছিলোঁ। আৰুতো আগৰ অকণমান দেখুৱাইছে কেনেকৈ মাজত আমি গোল্ডেন কালাৰটো ভৰাই দিছোঁ, ঠিক একেধৰণে গোটেই কাপোৰযোৰ কৰিছোঁ। মেখেলাটো তিনিপাহ ফুল দিছোঁ দুইফালে, আচলত তিনিপাহ আৰু মাজত এপাহ অলপ ডাঙৰ ফুল দিছোঁ। দেখিছে কেনেকৈ গাত ল'লে কেনেকুৱা হৈ থাকে, সেইকাৰণে আচলতে মই গাত লৈ দেখুৱালোঁ চাদৰখন। আৰু এতিয়াও দহি বতা নাই কাপোৰযোৰৰ, মেখেলাও চিলোৱা নাই, ব্লাউজ চিলাব আছে। সম্পূৰ্ণ কাপোৰযোৰ যেতিয়া মানে পিন্ধিব খুবেই ধুনীয়া লাগিব বুলি ভাবিছোঁ। আৰু আপোনালোকৰ লগত শ্বেয়াৰ কৰিলোঁ, আপোনালোকে কেনে পালে ক'বলৈ নাপাহৰিব। আৰু ফ্ৰেণ্ডছ চাই থাককচোন, যিসকল নতুন ভিউৱাৰ্ছ তেওঁলোকে যদি মোৰ চেনেলটো আজি চাইছে, প্লিজ আপোনালোকে মোৰ চেনেলটো আগবাঢ়ি যোৱাত সহায় কৰিব, ছাবস্ক্ৰাইব কৰিব বুলি আশা কৰিছোঁ। আৰু আপোনালোকে ইমানখিনি মৰম দিছে আগৰ ভিডিঅ'টোত বা ভিডিঅ'সমূহত, কেতিয়াবা মই আপোনালোকৰ ৰিপ্লাই দিব নোৱাৰোঁ, প্লিজ আপোনালোকে মোক বেয়া নাপাব। আৰু এই ভিডিঅ'টোৰ যোগেদি সকলোকে জনাইছোঁ অশেষ ধন্যবাদ। আৰু বহুদূৰ আগুৱাই যাব পাৰোঁ যাতে আপোনালোকে আগ্ৰহ দিব, প্ৰেৰণা দিব, মৰম দিব আৰু মোৰ ভিডিঅ'সমূহ চাব। চাই পেলাই আপোনালোকে ভাল বেয়া সকলোবোৰ দিব আৰু ইমান ধুনীয়া ধুনীয়া কমেণ্ট কৰে, সঁচাকৈ মই আপ্লুত হৈছোঁ আপোনালোকৰ কমেণ্টসমূহ পাই। আৰু তো দেখিছে ইউটিউবৰ পৰা বেছি ভিউজো নাই আৰু ইউটিউবৰ পৰা মনিটাইজেশ্যন হ'ল যদিও কোনো ধৰণৰ একো টকা পইচাও পোৱা নাই, কিন্তু পাইছোঁ বহুতো ভাল ভাল মানুহৰ লগত চিনাকি হৈছোঁ, বহুতো ফ্ৰেণ্ড গঢ়ি উঠিছে, সেয়ে ভাল লাগিছে ইউটিউবলৈ আহি। এইখন এখন বেলেগ মানে সাগৰ বুলিয়ে কৈছোঁ, ইয়াত থাকি সঁচাকৈ ভাল লাগে। ভাল কৰ্ম কৰি যাবলৈ চেষ্টা কৰিম আৰু আপোনালোককো দি যাম, আপোনালোকেও মৰম দি যাব বুলি আশা কৰিছোঁ। ফ্ৰেণ্ডছ ভিডিঅ'টো চাই থাকক আৰু সম্পূৰ্ণ কাপোৰযোৰ কেনেকৈ কৰিলোঁ অকণ অকণ আপোনালোকক দেখুৱাই গৈ থাকিম। কাপোৰযোৰ চাই কেনে পালে, যদি ভাল লাগিছে লাইক কৰিব, কমেণ্ট কৰিব, চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। আৰু যদি কাৰোবাক অৰ্ডাৰ মানে কোনোবাই অৰ্ডাৰ কৰিব বিচাৰে নিশ্চয় কৰিব পাৰিব। আজিলৈ আহিছোঁ পুনৰ নতুন কাম লৈ, আকৌ অহাৰ প্ৰতিশ্ৰুতিৰে মই জ্যোতিকা সকলোৰে পৰা বিদায় লৈছোঁ। নমস্কাৰ, সকলো সুস্থ থাকক, ভালে থাকক, তাৰে কামনা কৰোঁ।